Good morning, everyone. Assam Police ABB Constable 6662 border. The physical test of cut off marks or list. He list Kornapoti. Both candidate. অখন তুষ্টি প্রকাশ কৰিছে যাৰ বাবে অসম পুলিচৰ হেডকোৱাৰ্টাৰত গৈ প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে প্ৰতিবাদ কৰিব লগা হৈছে কিয়নো এডভাৰ্টাইজমেণ্টত লিখা আছিল যে এজন কেডিডেটৰ বিপৰীতে পাঁচজনকে ৰিটেন টেষ্টত মাতিব কিন্তু এতে সন্দেহ কৰিছে যে এজন কেডিডেটৰ বিপৰীতে পাঁচজনকে নহয় দুজনকে কেডিডেট মাতিছে ৰিটেন টেষ্টত যাৰ বাবে বহুত কেডিডেটৰ কাট অফ মার্কছত নাম নাহিল বহুত পায় 32 পায় নাম নাহিল যাৰ বাবে অসম পুলিচৰ হেডকোৱাৰ্টাৰত গৈ লৰা ছোৱালীবিলাকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই প্ৰতিবাদ সাব্যস্ত কৰাৰ বাবে বহুত অসন্তুষ্টি সৃষ্টি হৈছে যাৰ বাবে যে কাট অফ মার্কছৰ লিষ্ট সেই কাট অফ মার্কছৰ লিষ্টৰ ওপৰত ভিত্তি কৰি আমাৰ অসমৰ ডিজিপিয়ে মন্তব্য প্ৰকাশ কৰিছে যে কাট অফ মার্কছৰ লিষ্টখন কেনেদৰে প্ৰকাশ কৰা হৈছে তাৰ ওপৰত মন্তব্য প্ৰকাশ কৰিছে তো আমাৰ ডিজিপিয়ে ছাৰ যিটো মন্তব্য এটো শুনাম আৰু আপোনালোকে যিমান পাৰে বন্ধুবুলি শ্বেয়াৰ কৰিব যদিহে ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব এইখিনি আমি চাই আছোঁ একচুৱেলি নিযুক্তিৰ গোটেই প্ৰক্ৰিয়াটোত একেবাৰে স্বচ্ছ আৰু নিকা এই বিষয়ে অকণো সন্দেহ নাই পাঁচ গুণেই মতা হৈছে ইন প্ৰিন্সিপল খালি কিছুমান কেণ্ডিডেটে দুইটাতে এ বিটো ইউ বিটো দুইটাতে কোৱালিফাই কৰিছে কিছুমান ৰিজাৰ্ভ কেণ্ডিডেটে জেনেৰেল কেণ্ডিডেটতকৈ বেছি নম্বৰ পাই পেলাই জেনেৰেলত সোমাই গৈছে গতিকে সেই পাঁচ গুণটো কিছুমান কেটেগৰী অনুযায়ী কমি কমি গৈছে কিছুমান জেগাত ৰিজাৰ্ভ কেটাগৰী পাঁচ গুণ দিব লাগে কিন্তু ৰিজাৰ্ভ কেটাগৰী পাঁচ গুণ নাই মানুহ কেণ্ডিডেট গতিকে সেইকাৰণে কেটাগৰী অনুসাৰে কেতিয়াবা আমাৰ পাঁচ গুণৰ কথা সুপ্ৰিম কোৰ্টৰ নিৰ্দেশ মানোঁতে ষ্টেটৰ পলিচিৰ মানোঁতে FMMO ফৰ্মাৰ মিলিটেণ্ট তেওঁলোকৰো আছে এটা ৰিজাৰ্ভেশ্যন এক্সট্ৰিমিষ্ট ইনভেষ্টেড থানা তাৰো এটা আছে ৰিজাৰ্ভেশ্যন গতিকে এইখিনিত প্ৰত্যেকটোকে পাঁচ গুণ পচিবলে নহয় নাই সিমান সংখ্যক মানুহ ভাবিছোঁ যিখিনি দুটা পষ্টত সোমাই গৈছে পষ্টৰ সেই পষ্টত সোমাই গৈছে একেজন মানুহে দুটা দুটা পষ্টত দুইটাতে ছাকচেছফুল হৈছে গতিকে তেওঁ সেই 10,000 পষ্ট খাই দিছে তেওঁলোকৰ মানুহে গতিকে আমি চাওঁ আজি আকৌ SLPRB মিটিংখন দিছোঁ সেইটো আমি কিবা কৰোঁ নেকি